সন্তান জন্মৰ পাছতো অস্ত্ৰোপচাৰ প্ৰসূতিৰ অস্ত্ৰোপচাৰ কক্ষৰ পৰা ওলাই আহি অসহায় চিকিৎসক চৰি মই বচাব নোৱাৰিলোঁ এগৰাকী প্ৰসূতিৰ মৃত্যুক কেন্দ্ৰ কৰি চেপা উত্তেজনাই বিৰাজ কৰিলে তেজপুৰৰ অনন্ত মেমৰিয়েল হাস্পতালত সন্তান জন্ম দি প্ৰাণ ত্যাগ কৰিলে এগৰাকী মাতৃয়ে মঙলবাৰে পুৱাই হাস্পতালখনত ভৰ্তি কৰোৱা প্ৰসূতিগৰাকীক চিজাৰিয়ান কৰিছিল চিকিৎসক প্ৰদীপ কুমাৰ চাহুৱে কিন্তু নিশালৈ প্ৰসূতিগৰাকীৰ স্বাস্থ্যৰ অৱনতি ঘটাত পুনৰ এবাৰ অস্ত্ৰোপচাৰ কৰে চিকিৎসকজনে তাৰ কিছু সময় পাছতেই মৃত্যুক সাৱটি ল'লে মহিলাগৰাকীয়ে আপোনাৰ 10:48 মানত চিজাৰিং হ'ল চিজাৰিং একদম ছাৰ নৰ্মেল চিজাৰিং ধুনীয়াকৈ হ'লে বেবী ভাল পেচেণ্টজনীও ভাল হাঁহি আছে বহি আছে খেলি আছে চবেই ভাল দিনটো গোটেই ভালেই গ'ল 3:30 চাও ছাৰে আকৌ আহিলে অহাৰ পিছতে ক'লে এইটো অপাৰেশ্যন কৰিব লাগিব আৰু এবাৰ চিজাৰিংটো তেতিয়ালৈকে পেটটো পূৰা ফুলি আছিলে তেতিয়ালৈকে নৰ্মেল আছিলে চিজাৰিং ভিতৰত চিজাৰিং হলত লোৱাত অপাৰেশ্যন হলত লৈ যোৱাৰ পিছতে চিজাৰিং কৰাৰ পিছতে আপোনাৰ ধৰক আধা ঘণ্টা এক ঘণ্টা পিছতে ছাৰে ভিতৰত আছিলে আমি বাহিৰত বহি আছিলোঁ ছাৰক সুধিলোঁ ছাৰ অঁ দুবাৰ কেনে আছে কয় নৰ্মেল আছে ভালেই আছে এতিয়া আগৰ পৰা ভাল অলপ পিছত আপোনাৰ আধা ঘণ্টা পিছতে ওলাই কৈ যে মই বচাব নোৱাৰিলোঁ ভুল চিকিৎসাৰ বাবে মৃত্যুৰ অভিযোগ পৰিয়ালৰ ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত চিকিৎসক প্ৰদীপ কুমাৰ চাহু এইটো চিজাৰিংটো এনেকুৱা টাইপৰ হৈছে যাতে নাকে নাকে মুখে ব্লাডিং হৈছে তো এইটো চিধা চিধি ভুল ট্ৰিটমেণ্ট হৈছে আৰু ছাৰে চিভিল হস্পিটেলৰ ডক্টৰ হয় তেওঁ আগৰ পৰাই বহুত ই আছে বহুত ক্ৰিটিকেল তেওঁৰ বহুত ৰেকৰ্ড আছে আগতে আপুনি নৰ্মেল কেছতো গৈ টকা লাগে তাক তেওঁ এনেকৈ টকা লৈ লেনদেন আছেই তেওঁলোকৰ আৰু তেওঁ তাতে কৰি দিব পাৰে কেছটো কিন্তু সিহঁতে প্ৰাইভেটত লৈ আহিছে যে প্ৰাইভেটত 2 পইচা বেছিকৈ পাম ঢেকিয়াজুলিৰ চৰকাৰী চিকিৎসালয়ত কৰ্মৰত চিকিৎসক প্ৰদীপ কুমাৰ চাহু কিন্তু চৰকাৰী চিকিৎসালয়ত ৰোগীক প্ৰাথমিক চিকিৎসা প্ৰদানৰ অন্তত চাহুৱে ব্যক্তিগত লাভালাভৰ বাবে ৰোগীক প্ৰায়ে প্ৰেৰণ কৰে ব্যক্তিগত চিকিৎসালয়লৈ ঘটনাৰ উচিত তদন্ত দাবী কৰি চিকিৎসকজনৰ বিৰুদ্ধে বিহিত শাস্তিৰ ব্যৱস্থা কৰিবলৈ আৰক্ষীক আহ্বান জনাইছে ভুক্তভোগী পৰিয়ালটোৱে তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ News18 Assam Northeast.